Hello everyone and welcome back my YouTube channel. আজি এটা নতুন ভিডিওলৈ আপোনালোকক স্বাগতম জনাইছো। আশা কৰো সবে ভালেই আছে। এইকেদিন ভিডিও দিব পৰা নাই, অলপ প্ৰবলেম চলি আছিল মোৰ, সেইকাৰণে ভিডিও দিব পৰা নাই আৰু এতিয়া আৰু পুৰা ৰেগুলাৰলি ভিডিও দি যাম বুলি আশা কৰিছো। কন্টেন্ট পাই থাকিব। এনেকুৱা জেগা এটাত পাইছো, নামটো নাজানো, বাট জেগাটো অসম ভিউ। আৰু এইকেদিন মোৰ এক্সাম চলি আছে, বিকম 4th চেমৰ এক্সাম চলি আছে, তো সেইকাৰণে অলপ ভিডিও দিব পৰা নাই। এক্সামৰ পিছত ধামাকা এটা ৰাইড কৰিম বুলি ভাবি আছো আৰু ধামাকা ভিডিও চাব পাৰিব। তো যোনে যোনে নতুন আহিছে মোৰ চেনেলত প্লিজ ছাবস্ক্ৰাইব কৰি দিব। টকিঅ'ক লৈ বহুত দিন ধৰি ৰাইড কৰা নাই, তো সেইকাৰণে ভাবিলোঁ যে টকিঅ'ক লৈ ৰাইড কৰি আহোঁ। তো এইকেইদিন ৰাইড কৰাই নাছিলোঁ, ভিডিও দিব পৰা নাই। তো আজি ভাবি আছোঁ ক'লৈকে যাব পাৰোঁ টকিঅ'ক লৈ। তো টকিঅ'ক লৈ ওলাই দিলোঁ মই অকলে। তো অকলে ৰাইড কৰি আছোঁ, আজি ক'লৈকে যাব পাৰোঁ চাওঁ। এণ্ড গাইজ এটা খবৰ যে টকিঅ'ক ৰেপ কৰিম বুলি ভাবি আছোঁ। তো আপোনালোকে কি কয় কমেণ্টত জনাব। যদি 200 কমেণ্ট আহে এইটো ভিডিঅ'ত, যদি 200 কমেণ্ট আহে তেনেহ'লে মই টকিঅ'ক ফুল্লি ৰেপ কৰাম বুলি ভাবি আছোঁ আৰু এনেকুৱা বনাম। তো ওপৰত ফটো আহি আছে, ভাবি আছোঁ এনেকুৱা ৰেপ কৰিম। তো এইটো ভিডিঅ'ত যদি 200 লাইকছ এণ্ড 200 কমেণ্ট আহি যায়, তো মই টকিঅ'ক নেক্সট ভিডিঅ' টকিঅ'ক মডিফাই কৰিম, পুৰা ফুল ৰেপ কৰি দিম বুলি ভাবি আছোঁ আৰু এক্সজষ্ট চেঞ্জ কৰিম বুলি ভাবি আছোঁ। তো চাউণ্ডটো ইমান ভাল নালাগে, আপোনালোকে চবে গমেই পায় BH6ৰ চাউণ্ড ইমান ভাল নহয় কেতিয়াবা। তো ভাবি আছোঁ এক্সজষ্টটো চেঞ্জ কৰিম। তো গাইজ আপোনালোকে জল্দি যাওক, ভিডিঅ'টো শ্বেয়াৰ কৰক, লাইক কৰক এণ্ড কমেণ্ট কৰক যাতে 200 কমেণ্ট পূৰ হৈ যায়। গাইজ আহি পাই গ'লোঁ জাগিৰোড এণ্ড তো ইয়াত ৰখিব লাগিব অলপ টাইম। তো পুৰা শ্ল' গৈ আছে ট্ৰেইন, নাজানো কিমান সময় ৰখিব লাগে। তো প্ৰায় 55 কিলোমিটাৰমান আহি পাই গ'লোঁ। তো আৰু কিমান কিলোমিটাৰ যাব পাৰোঁ সন্ধিয়া হওঁতে। তো তাতে ষ্টে কৰি দিম, তাতে থাকি দিম বুলি ভাবি আছোঁ যিমানলৈকে যাব পাৰোঁ আজি। এইটোৱে হ'ল জাগিৰোড টাউন আৰু মই পাই গ'লোঁ জাগিৰোড। তো জেমটো পাৰ হৈ আহিলোঁ, প্ৰায় 20 মিনিটমান ৰখি আৰু জেমৰ পৰা ওলাই আহিলোঁ। এণ্ড এইটোৱে হ'ল জাগিৰোড টাউন, চাই লওক। I hear them all, those places calling me to never give up, to never back. তো এইটো ৰাস্তাৰে গ'লে পাই যাম বঙাইগাঁও, শ্বিলং, গুৱাহাটী। তো মই ক'লৈকে যাব পাৰোঁ চাওঁ আজি। Down, you get through the storm, even the nights the darkest before the dawn. এণ্ড গাইজ এনেকুৱা জেগা এটাত আহিলোঁ আৰু এইফালে চাওক ছানছেট। কি মজা লাগি গ'ল ৰে গাইজ। আহি পাই গ'লোঁ যোৰাবাট। এতিয়া মাই গড। Live your life, live your dream. It's the sound of soul in me. Live your life, live your dream. গাইজ ইয়াত আহি ৰখিলোঁ আৰু অলপ কিবা কিবি খাই ল'লোঁ। ইয়াৰ পৰা পানী পিয়া লাগিছিলোঁ বহুত, তো খাই ল'লোঁ। আৰু এইফালে আছে টকিঅ'। তো আজি গুৱাহাটীতে ৰৈ দিম বুলি ভাবি আছোঁ আৰু বেছি নাযাওঁ। তো আহি পাই গ'লোঁ গুৱাহাটী। তো ভিডিঅ'টো ইয়াতে শেষ কৰিছোঁ। যদি ভিডিঅ'টো ভাল পালে লাইক কৰক, কমেণ্ট কৰক এণ্ড ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। আৰু এটা কথা যে টকিঅ'ক ফুল ৰেপ কৰিম বুলি ভাবি আছোঁ। তো 200 কমেণ্ট এণ্ড 200 লাইকছ কৰি দিয়ক আৰু টকিঅ'ক ফুল মডিফাই কৰি দিম।